ছোৱালীজনী বহুতে মানে মানে আপোনাৰ ফূৰ্তিবাজ হয়, মানে যেতিয়াই লগ পায় হাঁহি ধেমালি কৰি থাকে একদম। তো আৰু মানে কালি ৰাতি মই 10টামানত মোৰ লগৰ এটাই ফোন কৰি পেলাই কৈছে তই এনেকা এনেকা কিবা শুনা পাইছোঁ নেকি। মই শুনাই শুনা পোৱাৰ লগে লগে মানে একদম আনবিলিভেবল টাইপ আছিল, মানে একদম শুনা পোৱাৰ লগে লগে নিউজটো। তো আৰু এনেকৈ হোৱাৰ পিছত মই আৰু লগৰবিলাকক ফোন কৰিলোঁ, সঁচা নেকি, এহেঁতো কনফিউজ হয়নে নহয় সঁচাকৈ। আৰু তাৰপৰা মই 4 দিন আগতে মই লগ পাইছিলোঁ মই তাইক, মই আৰু তাইক লগ পোৱা মই এতিয়ালৈকে 5 মাহমান হৈ গৈছে। তাৰপিছত তাইৰ লগত মই 10-15টামান ভিডিঅ' তাইৰ লগত মোৰ আছে। তাৰপিছত আৰু এই 4 দিন আগত যে লগ পাইছোঁ মই, প্ৰায় 2 মাহমান পিছত মই লগ পাইছোঁ মই তাইৰ লগত। হয় হয়, এইটোত মানে বহুত ফূৰ্তিত আছিল তাই, মানে লাষ্ট ভিডিঅ'ত মই কভাৰো কৰিছিলোঁ যে চিলভাৰ প্লে বাটন 100K যোনটো পায়, তো সেইটো পাইছিল তাই, বহুত হেৰি আছিল। মই সেইটো আজি মৰ্ণিং যেতিয়া নিউজ চেনেলবিলাক চাইছোঁ মই নিজেই তেতিয়া গম পাইছোঁ যে তাই 3 মাহ আগত এটা বিয়া কৰিছিল বুলি পেলাই। নাই নাই, তাই ইয়াতে অকলে থকা বুলি পেলাই মই গম পাইছোঁ। আৰু তাইৰ ঘৰ একচুৱেলি বঙাইগাঁৱত নেকি তাইৰ ঘৰ, ভাল ফ্ৰেণ্ড মানে তাই মোৰ এটা মানে ইউটিউবৰ পাৰ্টনাৰ বুলি ক'ব পাৰি আৰু কি, তাই লগ পাই থাকোঁ তাইক। নাই মই গম পোৱা নাই, কাৰণ তাই যেতিয়াই আহে মানে আমাৰ মাজত যেতিয়া তাই আহে নহয় তেতিয়া আমাৰ ভিডিঅ' ৰিলেটেডে কথা চলে, আমি আমাৰ বাহিৰৰ ৰিলেশ্যন এইবিলাক মানে একো ডিছকাছে নকৰোঁ। অকলে থকা বুলি পেলাই কয় ইয়াতে, নাই ইয়াতে কিবা তাই জব কৰি থকা বুলি পেলাই কৈছে তোক, কৈছে মোৰ ঘৰ বঙাইগাঁও আৰু মই ইয়াতে মই জব কৰি আছোঁ বুলি পেলাই কৈছোঁ, জব কৰি পেলাই ইয়াতে থাকে বুলি পেলাই কয়, অকলে আছে। ছোৱালীজনী বহুতে মানে মানে আপোনাৰ ফূৰ্তিবাজ হয়, মানে যেতিয়াই লগ পায় হাঁহি ধেমালি কৰি থাকে একদম। তো আৰু মানে কালি ৰাতি মই 10টামানত মোৰ লগৰ এটাই ফোন কৰি পেলাই কৈছে তই এনেকা এনেকা কিবা শুনা পাইছোঁ নেকি। মই শুনাই শুনা পোৱাৰ লগে লগে মানে একদম আনবিলিভেবল টাইপ আছিল, মানে একদম শুনা পোৱাৰ লগে লগে নিউজটো। তো আৰু এনেকৈ হোৱাৰ পিছত মই আৰু লগৰবিলাকক ফোন কৰিলোঁ, সঁচা নেকি, এহেঁতো কনফিউজ হয়নে নহয় সঁচাকৈ। আৰু তাৰপৰা মই 4 দিন আগতে মই লগ পাইছিলোঁ মই তাইক, মই আৰু তাইক লগ পোৱা মই এতিয়ালৈকে 5 মাহমান হৈ গৈছে। তাৰপিছত তাইৰ লগত মই 10-15টামান ভিডিঅ' তাইৰ লগত মোৰ আছে। তাৰপিছত আৰু এই 4 দিন আগত যে লগ পাইছোঁ মই, প্ৰায় 2 মাহমান পিছত মই লগ পাইছোঁ মই তাইৰ লগত। হয় হয়, এইটোত মানে বহুত ফূৰ্তিত আছিল তাই, মানে লাষ্ট ভিডিঅ'ত মই কভাৰো কৰিছিলোঁ যে চিলভাৰ প্লে বাটন 100K যোনটো পায়, তো সেইটো পাইছিল তাই, বহুত হেৰি আছিল। মই সেইটো আজি মৰ্ণিং যেতিয়া নিউজ চেনেলবিলাক চাইছোঁ মই নিজেই তেতিয়া গম পাইছোঁ যে তাই 3 মাহ আগত এটা বিয়া কৰিছিল বুলি পেলাই। নাই নাই, তাই ইয়াতে অকলে থকা বুলি পেলাই মই গম পাইছোঁ। আৰু তাইৰ ঘৰ একচুৱেলি বঙাইগাঁৱত নেকি তাইৰ ঘৰ, ভাল ফ্ৰেণ্ড মানে তাই মোৰ এটা মানে ইউটিউবৰ পাৰ্টনাৰ বুলি ক'ব পাৰি আৰু কি, তাই লগ পাই থাকোঁ তাইক। নাই মই গম পোৱা নাই, কাৰণ তাই যেতিয়াই আহে মানে আমাৰ মাজত যেতিয়া তাই আহে নহয় তেতিয়া আমাৰ ভিডিঅ' ৰিলেটেডে কথা চলে, আমি আমাৰ বাহিৰৰ ৰিলেশ্যন এইবিলাক মানে একো ডিছকাছে নকৰোঁ। অকলে থকা বুলি পেলাই কয় ইয়াতে, নাই ইয়াতে কিবা তাই জব কৰি থকা বুলি পেলাই কৈছে তোক, কৈছে মোৰ ঘৰ বঙাইগাঁও আৰু মই ইয়াতে মই জব কৰি আছোঁ বুলি পেলাই কৈছোঁ, জব কৰি পেলাই ইয়াতে থাকে বুলি পেলাই কয়, অকলে আছে। ছোৱালীজনী বহুতে মানে মানে আপোনাৰ ফূৰ্তিবাজ হয়, মানে যেতিয়াই লগ পায় হাঁহি ধেমালি কৰি থাকে একদম। তো আৰু মানে কালি ৰাতি মই 10টামানত মোৰ লগৰ এটাই ফোন কৰি পেলাই কৈছে তই এনেকা এনেকা কিবা শুনা পাইছোঁ নেকি। মই শুনাই শুনা পোৱাৰ লগে লগে মানে একদম আনবিলিভেবল টাইপ আছিল, মানে একদম শুনা পোৱাৰ লগে লগে নিউজটো। তো আৰু এনেকৈ হোৱাৰ পিছত মই আৰু লগৰবিলাকক ফোন কৰিলোঁ, সঁচা নেকি, এহেঁতো কনফিউজ হয়নে নহয় সঁচাকৈ। আৰু তাৰপৰা মই 4 দিন আগতে মই লগ পাইছিলোঁ মই তাইক, মই আৰু তাইক লগ পোৱা মই এতিয়ালৈকে 5 মাহমান হৈ গৈছে। তাৰপিছত তাইৰ লগত মই 10-15টামান ভিডিঅ' তাইৰ লগত মোৰ আছে। তাৰপিছত আৰু এই 4 দিন আগত যে লগ পাইছোঁ মই, প্ৰায় 2 মাহমান পিছত মই লগ পাইছোঁ মই তাইৰ লগত। হয় হয়, এইটোত মানে বহুত ফূৰ্তিত আছিল তাই, মানে লাষ্ট ভিডিঅ'ত মই কভাৰো কৰিছিলোঁ যে চিলভাৰ প্লে বাটন 100K যোনটো পায়, তো সেইটো পাইছিল তাই, বহুত হেৰি আছিল। মই সেইটো আজি মৰ্ণিং যেতিয়া নিউজ চেনেলবিলাক চাইছোঁ মই নিজেই তেতিয়া গম পাইছোঁ যে তাই 3 মাহ আগত এটা বিয়া কৰিছিল বুলি পেলাই। নাই নাই, তাই ইয়াতে অকলে থকা বুলি পেলাই মই গম পাইছোঁ। আৰু তাইৰ ঘৰ একচুৱেলি বঙাইগাঁৱত নেকি তাইৰ ঘৰ, ভাল ফ্ৰেণ্ড মানে তাই মোৰ এটা মানে ইউটিউবৰ পাৰ্টনাৰ বুলি ক'ব পাৰি আৰু কি, তাই লগ পাই থাকোঁ তাইক। নাই মই গম পোৱা নাই, কাৰণ তাই যেতিয়াই আহে মানে আমাৰ মাজত যেতিয়া তাই আহে নহয় তেতিয়া আমাৰ ভিডিঅ' ৰিলেটেডে কথা চলে, আমি আমাৰ বাহিৰৰ ৰিলেশ্যন এইবিলাক মানে একো ডিছকাছে নকৰোঁ। অকলে থকা বুলি পেলাই কয় ইয়াতে, নাই ইয়াতে কিবা তাই জব কৰি থকা বুলি পেলাই কৈছে তোক, কৈছে মোৰ ঘৰ বঙাইগাঁও আৰু মই ইয়াতে মই জব কৰি আছোঁ বুলি পেলাই কৈছোঁ, জব কৰি পেলাই ইয়াতে থাকে বুলি পেলাই কয়, অকলে আছে।